হেল্ল' এভৰিওৱান, আপোনালোক সকলোকে ৰুমিজ কিচেন চেনেললৈ আকৌ এবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে আৰু ময়ো ভালে আছোঁ। আজি মই আপোনালোকৰ ওচৰলৈ অতি সহজ আৰু খুব সোৱাদ লগা চিকেন ৰেচিপি এটা লৈ আহিছোঁ। ইয়াৰ কাৰণে মই এমুঠি ধনিয়া, এটা নহৰু, এটুকুৰ আদা, দুটা বিলাহী আৰু চাৰিটা কেঁচা জলকীয়া, দুটা মিডিয়াম চাইজৰ আলু আৰু চাৰিটা পিঁয়াজ লৈছোঁ। এইখিনি এতিয়া ধুনীয়াকৈ সৰুকৈ কাটি লৈছোঁ। এতিয়া এটা খুন্দনাত ৰহুন আৰু আদাখিনি এটা ভালদৰে পেষ্ট বনাই লৈছোঁ। এতিয়া ইয়াতে মই পিঁয়াজখিনি দি দিছোঁ, কাটি থোৱা আলুখিনিও দি দিছোঁ, ইয়াতে কেঁচা জলকীয়া চাৰিটাও দি দিছোঁ আৰু বিলাহীখিনিও দি দিছোঁ কাটি থোৱা। এতিয়া ইয়াতে গোটা নহৰুখিনিও দি দিছোঁ আৰু খুন্দি লোৱা আদা নহৰুৰ পেষ্টখিনিও দি দিছোঁ। এতিয়া ইয়াতে হালধি, জিৰাৰ গুড়া, ধনিয়াৰ গুড়া, গৰম মছলা আৰু জালুকৰ গুড়িও আধা চামুচ দি দিছোঁ। কাটি থোৱা ধনিয়াৰ পাতখিনিও দি দিছোঁ। এতিয়া ইয়াতে নিমখখিনি দি দিছোঁ আৰু অলপ সৰিয়হৰ তেল দি এইখিনি ভালদৰে সানি 30 মিনিটমান সময়ৰ কাৰণে ঢাকনি লগাই থৈ দিছোঁ। এতিয়া কেৰাহী এটা অলপ গৰম কৰি তাত অলপ সৰিয়হৰ তেল দি দিছোঁ। আজি মই তেলটো অলপ কমকৈ দিছোঁ আৰু তাতে গোটা গৰম মছলা, ইলাচি, দালচেনি দি পেলাই 2 তেজপাতো দি দিছোঁ। দি পেলাই ইয়াতে মেৰিনেট কৰি থোৱা চিকেনখিনিও দি দিছোঁ। চিকেনখিনি দি ভালদৰে লৰাই দিছোঁ। ইয়াক দেখিবলৈ পাইছে, ভালদৰে লৰাই দিছোঁ আৰু এইখিনি প্ৰায় 15 মিনিটমান সময় মই এনেকৈ ভাজিছোঁ। লৰাই লৰাই ভাজি আছোঁ। তাৰপিছতে মই ঢাকনিটো লগাই দিছোঁ। 15 মিনিটমান পিছত মই ঢাকনিটো লগাই দিছোঁ। ঢাকনিটো লগাই আৰু 10 মিনিটমান সময় লৰাই লৰাই ভাজি আছোঁ। এনেকৈ মাজে মাজে ঢাকনিখন খুলি লৰাই লৰাই ভাজি দিছোঁ। তাৰপিছতে মই এতিয়া ইয়াতে অলপ গৰম পানী দি দিছোঁ, বেছি দিয়া নাই, অলপ গৰম পানী দি দিছোঁ। দি পেলাই আকৌ ঢাকনিটো লগাই দিছোঁ। আলুটো ভালদৰে সিজা নাই আৰু অলপ সিজিব লাগিব। এতিয়া মই ইয়াতে আৰু অলপ দেৰি কাৰণে ঢাকনিখন দি থৈ দিম। ঢাকনিখন দি প্ৰায় 6-7 মিনিটমানৰ পিছত সিজিয়ে গ'ল মাংসটো ভালদৰে। এতিয়া আধা চামুচ গৰম মছলা দি দিছোঁ আৰু এতিয়া চিকেনটো হৈয়ে গ'ল। চিকেনটো বনাবলৈ খুব সহজ, কিন্তু খাবলৈ খুবেই সোৱাদ লগা হৈছিলে। যিহেতুকে মই ইয়াতে গোটেইখিনি বস্তু আগতে সানি থৈ দিছিলোঁ, কেঁচা ধনিয়া, আদা, ৰচুন গোটেইখিনি সানি থৈ দিছিলোঁ। তাৰ গোন্ধটোৰ কাৰণে চিকেনটো খাবলৈ খুব টেষ্টি হৈছিলে। আপোনালোকেও এবাৰ বনাই চাব, খাই চাব কেনেকুৱা পালে জনাব। যদি খাই ভাল লাগে জনাব। এইটো বিশেষকৈ বাহিৰত থকা ল'ৰা ছোৱালীবিলাকে অকলে থাকিলে বনাই খাব পাৰিব। তেনেহ'লে যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিল, লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব।